So hey guys, good morning guys. আপোনালোক কেনে আছে? আশা কৰো আপোনালোক সকলোৱে ভালে আছে আৰু আপোনালোক সকলোৰে ভাল। Guys, ৰাতিপুৱাই উঠিছো। এতিয়া বাজি আছে guys 6:55 মানে 7টা বাজিব আৰু। আৰু এতিয়া হৈছে ৰাতিপুৱাৰ দৃশ্য আমাৰ ঘৰৰ। মই আছো এতিয়া guys হাজবেণ্ডৰ ঘৰত। এয়া হৈছে ৰাতিপুৱাৰ দৃশ্য। আৰু ইয়াতে মায়ে পূজা কৰিছে। ৰাতিপুৱা ইয়াতে মায়ে ধূপ চাকি জ্বলাইছে। আৰু এয়া হৈছে আমাৰ ভাতকেৰেলা গছ গাইছ। ভাতকেৰেলাৰ ফুল আহিছে চাওক। বাঁহৰ জেকনি দিছে মায়ে। ভাতকেৰেলা ধৰিছেও গাইছ। সৰু সৰু ভাতকেৰেলা ধৰিছেও। এয়া চাওক টিকলু মান চাই এইটো ভাতকেৰেলা। আর হয়তো হয়েছে ভিন্দেও ব্রাশ করে আছে। আর এইটু হয়েছে আমার বাগান গাইছ। তামুল গছ সেইটো মা। আজি মই বহুত কাপোৰ শুকা দিছোঁ গাইছ, ধুইছোঁ। এইটো নাইটিটো ধুই শুকা দিছোঁ আৰু চুৰিদাৰটো ধুই শুকা দিছোঁ। চুৰিদাৰটো কালি যোৱাকালি ৰাতি পিন্ধি আহিছিলোঁ। তাম গৰম ৰ'দ দি আছে গাইছ, বহুত ৰ'দ দি আছে। আৰু সৌটো হৈছে আমাৰ নাৰিকল গছ। এটাই আছে নাৰিকল গছ। ৰাস্তাৰ দৃশ্য গাইছ। এইটো হৈছে আমাৰ গোহালি ঘৰ। আৰু এইফালে এখন গেট আছে। এইখন গেট বন্ধ কৰি দিছে, তামোলৰ পাতেৰে বন্ধ কৰি দিছে মায়ে। আৰু গাইজ পিছফালে আছে আমাৰ, পিছফালে আপোনালোকক ভেন্দি খেতি দেখুৱাই আছোঁ। গাইজ ভিন্দয়ে ইয়াতে ভেন্দি খেতি কৰিছে। আৰু এয়া হৈছে ভেন্দি খেতি চাওক। ভেন্দি ধৰিছেও। এয়া হৈছে ভেন্দি খেতি গাইজ। আৰু সৌটো হৈছে পাঠাকৰ খেতি, জলকীয়া
জলকীয়া বিলাক বিরাট দীঘল দীঘল গাইজ, হ্যাঁ চাও একদম দীঘল দীঘল বিরাট জলা। আরো এয়া কি টেঙা বলি কয় ভিন্দ, মেষ্টা টেঙা না? এয়া গাইজ এয়া হয়েছে মেষ্টা টেঙা, সৌটো যে দেখা পাইছে মেষ্টা টেঙার পাতর খেতি করেছে মেষ্টা টেঙা শাকর। আর এয়া হয়েছে ডাঠা, আর এয়া হয়েছে পাট শাক। আর মাঝে মাঝে দেখিছে নে গাইজ, মাঝে মাঝে এয়া জলকিয়ার গছ, জলকিয়া রুইছে। আর এয়া হয়েছে ভেন্ডি গাইজ, এয়া হয়েছে ভেন্ডি। গাইজ একদম বাড়ির মাজত সোমাই পড়িল গাইজ, জুকে নধরলেই হল গাইজ। ও গাইজ জুকে নধরলেই হল তাকে ভাবি আছো গাইজ। মেষ্টা টেঙার পাত ইফালে রোদ আহিছে, খেরর পুঁজি গাইছ। আর এইটো হইছে পানি লওয়ার গছ, এই পিছফালে যে দেখা পাইছে পিছফালে হইছে পানি লওয়ার গছ। পানি লওয়া মানে কুমোরা, কুমোরা গছ গাইছ, কুমোরা গছ।